এই আমাৰ লগৰ ছোৱালী এজনে তাইৰ বয়ফ্ৰেণ্ডে তাইৰ হোৱাটছএপটো হেক কৰি পেলাই মানে তাইৰ হোৱাটছএপৰ পৰা আমাৰ নাম্বাৰবিলাক লয়। সি আমাৰ বেয়া বেয়া ফটোবিলাক এডিট কৰি আছে, তাৰপিছত মোৰ নাম্বাৰটো ভাইৰেল কৰি দিছে, মোৰ লগৰ ছোৱালীবিলাকৰ নাম্বাৰ ভাইৰেল কৰি পেলাই আমাক ধমকি দি আছে। সি বোলে আমাক কিবা কৰি দিব কলেজৰ বাহিৰত। সেইটো আমি প্ৰিঞ্চিপালক কমপ্লেইন দিলোঁ, প্ৰিঞ্চিপালে আমাৰ একো একশ্যন লোৱা নাই। থানাত আহিলোঁ আমি, থানাৰ পৰা এতিয়া কি বা কৰে সেইটো আমাক ন্যায় লাগে। আৰু এইটোৱে সি আমাক এবাৰ কয় প্ৰকাশ, এবাৰ কয় নৱজিৎ তালুকদাৰ, আৰু তাৰ এড্ৰেছটো ভালকৈ নকয়, আৰু ছোৱালীজনে একোৱে নাজানে তাৰ ল'ৰাটোৰ কথা। আৰু সি ফটোবিলাক ক'ৰ পৰা পাইছে সেইটোও আমি নাজানো। ব্লেকমেইল কৰে আমাক, আমি তাক বেয়া হেৰি দিব লাগে। কলেজত আধা ষ্টুডেণ্টৰ লগত হৈছে এইটো কথা। মহানগৰীৰ বেলতলা মহাবিদ্যালয়ত চাইবাৰ অপৰাধীৰ ভয়ংকৰ কাণ্ড। মহাবিদ্যালয়খনৰ ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি অশ্লীল ৰূপত উপস্থাপন কৰিছে চাইবাৰ অপৰাধীয়ে। প্ৰায় 63গৰাকী ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি চাইবাৰ অপৰাধীয়ে মেলিছে ভয়ংকৰ জাল। আৰু এই ঘটনাৰ পাছতে বিদ্যালয়খনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। বেলতলা মহাবিদ্যালয় হোৱাটছএপ গ্ৰুপৰ পৰা ফটো সংগ্ৰহ কৰি চাইবাৰ অপৰাধীয়ে সংগঠিত কৰিছে দুষ্কাৰ্য। আৰু উপায়ন্তৰ হৈ ছাত্ৰ ছাত্ৰীক কাষ চাপিছে এতিয়া বশিষ্ঠ আৰক্ষীৰ। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাই থকাৰ মাজতে শিক্ষাৰ্থীক লক্ষ্য কৰি লৈ অপৰাধী নামিছে দুষ্কাৰ্যত। পুনৰবাৰ জনাইছোঁ এটা ব্ৰেকিং নিউজ যে মহানগৰীৰ বেলতলা মহাবিদ্যালয়ৰ চাইবাৰ অপৰাধী ভয়ংকৰ কাণ্ড। মহাবিদ্যালয়খনৰ ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি অশ্লীল ৰূপত উপস্থাপন কৰিছে চাইবাৰ অপৰাধীয়ে। এগৰাকী দুগৰাকী নহয় 63গৰাকী ছাত্ৰীৰ ফটো সংগ্ৰহ কৰিছে চাইবাৰ অপৰাধীয়ে আৰু ভয়ংকৰ জাল মেলিছে। আৰু এই ঘটনাৰ পাছতে স্বাভাৱিকতে মহাবিদ্যালয়খনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু বেলতলা মহাবিদ্যালয়ৰ যিটো হোৱাটছএপ গ্ৰুপ, সেই গ্ৰুপৰ পৰা চাইবাৰ অপৰাধীয়ে ফটো সংগ্ৰহ কৰিছে, তাৰপিছতে দুষ্কাৰ্য সংগঠিত কৰিছে। আৰু উপায়ন্তৰ সৈতে বশিষ্ঠ আৰক্ষীক কাষ চাপিছে ছাত্ৰ ছাত্ৰী। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যি সময়ত আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাই আছে আৰু সেই সময়তে এবাৰ অপৰাধী নামিছে শিক্ষাৰ্থীক লক্ষ্য কৰি লৈ এনেধৰণৰ দুষ্কাৰ্যত। এতিয়া কেছটো এতিয়া আমি গম পাইছোঁ, এইটো আমাক অকণমান সময় দিয়ক তদন্ত কৰি, এই মাত্ৰ কথাটো গম পাইছোঁ, আমাক অকণমান সময় দিয়ক, আমি নিশ্চয় এইটো ভালকৈ তদন্ত কৰিম। একদম চিয়'ৰ চিয়'ৰ চিয়'ৰ, কেলৈ নহ'ব, তদন্ত হ'ব। মহানগৰীৰ বেলতলা মহাবিদ্যালয়ত চাইবাৰ অপৰাধীৰ ভয়ংকৰ কাণ্ড। মহাবিদ্যালয়খনৰ ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি অশ্লীল ৰূপত উপস্থাপন কৰিছে চাইবাৰ অপৰাধীয়ে। প্ৰায় 63গৰাকী ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি চাইবাৰ অপৰাধীয়ে মেলিছে ভয়ংকৰ জাল। আৰু এই ঘটনাৰ পাছতে বিদ্যালয়খনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। বেলতলা মহাবিদ্যালয় হোৱাটছএপ গ্ৰুপৰ পৰা ফটো সংগ্ৰহ কৰি চাইবাৰ অপৰাধীয়ে সংগঠিত কৰিছে দুষ্কাৰ্য। আৰু উপায়ন্তৰ হৈ ছাত্ৰ ছাত্ৰীক কাষ চাপিছে এতিয়া বশিষ্ঠ আৰক্ষীৰ। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাই থকাৰ মাজতে শিক্ষাৰ্থীক লক্ষ্য কৰি লৈ অপৰাধী নামিছে দুষ্কাৰ্যত। পুনৰবাৰ জনাইছোঁ এটা ব্ৰেকিং নিউজ যে মহানগৰীৰ বেলতলা মহাবিদ্যালয়ৰ চাইবাৰ অপৰাধী ভয়ংকৰ কাণ্ড। মহাবিদ্যালয়খনৰ ছাত্ৰীৰ ফটো সংগ্ৰহ কৰি অশ্লীল ৰূপত উপস্থাপন কৰিছে চাইবাৰ অপৰাধীয়ে। এগৰাকী দুগৰাকী নহয় 63গৰাকী ছাত্ৰীৰ ফটো সংগ্ৰহ কৰিছে চাইবাৰ অপৰাধীয়ে আৰু ভয়ংকৰ জাল মেলিছে। আৰু এই ঘটনাৰ পাছতে স্বাভাৱিকতে মহাবিদ্যালয়খনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু বেলতলা মহাবিদ্যালয়ৰ যিটো হোৱাটছএপ গ্ৰুপ, সেই গ্ৰুপৰ পৰা চাইবাৰ অপৰাধীয়ে ফটো সংগ্ৰহ কৰিছে, তাৰপিছতে দুষ্কাৰ্য সংগঠিত কৰিছে। আৰু উপায়ন্তৰ সৈতে বশিষ্ঠ আৰক্ষীক কাষ চাপিছে ছাত্ৰ ছাত্ৰী। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যি সময়ত আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাই আছে আৰু সেই সময়তে এবাৰ অপৰাধী নামিছে শিক্ষাৰ্থীক লক্ষ্য কৰি লৈ এনেধৰণৰ দুষ্কাৰ্যত।